হাই ফ্ৰেণ্ডছ, আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ এই মৰমৰ জব এডভাৰ্টাইজমেণ্ট চেনেলটোলৈ। যিসকল বন্ধু বান্ধৱীয়ে ডিগ্ৰী পাছ কৰিছে নাইবা ডিগ্ৰী ছিক্স ছেমত পঢ়ি আছে তেওঁলোকৰ বাবে ভাল খবৰ, কাৰণ ভাৰত চৰকাৰৰ অধীনত ভালেকেইটা পদ খালী হৈছে আৰু এই পদৰ বাবে কেনেকৈ আবেদন কৰিব লাগিব এইটো ভিডিঅ'ত আমি জনাই দিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু যিসকল বন্ধু বান্ধৱীয়ে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব মোৰ এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ন'টিফিকেশ্যনবোৰ সকলোতকৈ আগতীয়াকৈ পাবলৈ। এতিয়া বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, এইখন হৈছে অফিচিয়েল ন'টিফিকেশ্যন আৰু এই ন'টিফিকেশ্যনটো আহিছে এমপ্লয়িজ প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যন আৰু আপোনালোকক ইয়াতে এছিষ্টেণ্ট হিচাপে নিযুক্তি দিয়া হ'ব। ইয়াতে চাইছে এমপ্লয়িজ প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যন চমুকৈ EPFO। যদি আপোনালোকে ইয়াতে এপ্লাই কৰে তেতিয়াহ'লে অনলাইন এক্সামিনেশ্যন হ'ব আৰু অনলাইন এক্সামিনেশ্যন ডেটটো দি দিছে 30 জুলাই আৰু 31 জুলাই থ'ব। আৰু ইয়াতে এপ্লাই কৰিবলৈ হ'লে অনলাইন যোগে এপ্লাই কৰিব লাগিব। অনলাইন এপ্লাই আৰম্ভ হ'ব 30 মে'ৰ পৰা আৰু ইয়াৰ লাষ্ট ডেটটো হৈছে 25 জুনলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। পে স্কেল অৰ্থাৎ চেলাৰী দিয়া হ'ব 44,900 পাৰ মান্থ। নাম্বাৰ অফ পোষ্ট 280। এজ লিমিট মিনিমাম এজ 20 ইয়াৰ্ছ আৰু মেক্সিমাম এজ 27 ইয়াৰ্ছ হ'ব লাগিব। আৰু এজ ৰিলেক্সেশ্যন দিয়া আছে হেজ পাৰ গভৰ্ণমেণ্ট ৰুলৰ মতে। এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিগ্ৰী পাছ কৰিব লাগিব যিকোনো ইউনিভাৰ্চিটিৰ পৰা। আৰু যদি আপুনি ডিগ্ৰী ফাইনেল ইয়াৰ নাইবা ডিগ্ৰী ছিক্স ছেমত পঢ়ি আছে তথাপি এপ্লাই কৰিব পাৰিব, কিন্তু ডিগ্ৰী ছিক্স ছেমৰ ৰিজাল্টটো 25 জুনৰ আগতে দিব লাগিব। ইম্পৰ্টেণ্ট ডেটছ, অনলাইন এপ্লাই চলিব 30 মে' টু 25 জুনলৈকে। আৰু আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব 20 জুলাই টু 30 জুলাইৰ ভিতৰত। আৰু আপোনালোকৰ ফাৰ্ষ্ট এক্সামটো হ'ব 30 জুলাই এণ্ড 31 জুলাইত। আৰু মেইন এক্সামটো হ'ব প্ৰথম এক্সামৰ ৰিজাল্ট দিয়াৰ পিছত। ভেকেঞ্চি ডিটেইলছ, ইউ আৰ কেটেগৰীৰ কাৰণে আছে 113টা পোষ্ট, EWSৰ কাৰণে আছে 28, SCৰ কাৰণে আছে 42, ST ৰ কাৰণে আছে 21 আৰু OBCৰ কাৰণে আছে 76। টোটেল পোষ্ট হৈছে 280টা। বন্ধু বান্ধৱীসকল, ইয়াৰ অফিচিয়েল ন'টিফিকেশ্যনটো ভিডিঅ' ডিছক্ৰিপশ্যনত পাই যাব, তাত যাই কিনে আপোনালোকে এবাৰ ভালদৰে চাই ল'ব পাৰিব। আৰু ইয়াৰ এপ্লাই লিংকটো ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, তাত যাই কিনে আপোনালোকে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, সেইটো এটা সৰু ইনফৰ্মেশ্যন। যদি ভিডিঅ'টো চাই ভাল লাগিছে এটা লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব মোৰ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পোনপ্ৰথমে পাবলৈ।